हेलो गाइज, वेलकम टू सैन पेपर एकेडमी फॉर सिविल सर्विसेस। आमार जितु APSCCC 2024 2025 अनुष्ठित हबो तार कारणे आमी लई आइछो बिगिनर्स गाइडेंस सीरीज। सो बेसिकली एटु हे सकले एस्पायरेंटर कारणे जि सकले प्रथम बारर कारणे APSC परीक्षात अवतीर्ण हबो तार लगत जि सकले अहोमर बिषये आरु अलप जनातो प्रयोजन बुली भाबे तेनलोकेओ साबो पारे। केवल অসমৰ বিষয়ে আজি আমি প্ৰথম ছেশ্যনটো ডিছকাশ্যন কৰিম, নেক্সট আমি বেলেগবিলাক টপিকো ডিছকাশ্যন কৰিম। কেৱল অসমতে সীমাবদ্ধ নাথাকোঁ, আমি বাকীখিনিও GS 1, 2, 3, 4, 5, 6 গোটেইখিনি পেপাৰে ডিছকাশ্যন কৰিম। চ' আমি দেৰি নকৰি পেলাই আৰম্ভ কৰোঁ সোনকালে। আজি যোনটো চেপ্টাৰ হ'ব, চেপ্টাৰটোৰ নাম হ'ব আসাম এট এ গ্লান্স। চ' বেসিক যিখিনি তথ্য আছে আমি অসমৰ সিরিজ পার্ট ওয়ান, পার্ট টু, পার্ট থ্রি, পার্ট ফোর কিবা সেশন ওয়াইজ আমি লৈ আহিম। আজি সৰুকে কেইটামান বস্তু চাওঁ যিখিনি আমি খুবই জানাটো প্ৰয়োজনীয়। ঠিক আছে, প্ৰথমতে যদি চাই আপোনালোকে চাব পাৰে যে কেপিটেল সিটি লিখা আছে দিশপুৰ, লার্জেস্ট সিটি গুৱাহাটী, ডিষ্ট্ৰিক্ট কিমান আছে অসমৰ 35, যোনটো টোটেল এরিয়া আছে 78,438 স্কোয়ার কিলোমিটার্স, আসামর যোনটো লোকেশন আছে ল্যাটিটিউড 24 ডিগ্রি নর্থৰ পৰা আৰম্ভ, 24 ডিগ্রি 10 মিনিট নর্থৰ পৰা আৰম্ভ কৰি 27 ডিগ্রি 58 মিনিট নর্থলৈকে, আৰু লংগিটিউড যোনটো আছে 89 ডিগ্রি 49 মিনিট ইষ্টৰ পৰা 97 ডিগ্রি 26 মিনিট ইষ্টৰ ভিতৰত আছে। ঠিক আছে, সো আসা অসমখন ইয়াৰ ভিতৰত অৱস্থিত। ঠিক আছে, বুজি পালে? এতিয়া কথাটো হ'ল এই যোনখন মেপ মই ল্যাটিটিউড আৰু লংগিটিউডটো দেখাবৰ কাৰণে আপোনালোকৰ আগত লৈ আহিলোঁ, আপডেটেড উইথ দিছ 35 ডিষ্ট্ৰিক্ট। এই মেপখন মই পোৱা নাই, আনএভেইলেবল। 35খন ডিষ্ট্ৰিক্টৰ লগত মেপখন আমি পোৱা নাই। যেতিয়া পাওঁ সিরিয়াল নাম্বার ওয়াইজ 1 টু 35 মই আপনার আগত মার্ক করে পেলায় লই আহিম। সো যেনেকে ইয়াতে তামুলপুর নাই, বরপেটার ওসর বজালি নাই, সো তেনেকে ধরনের ডিস্ট্রিক্টবিলাক 35খন ডিস্ট্রিক্ট হল বর্তমান, সেখানে আমি লই আহিম। তেনেকে আপনাদের পপুলেশন চাব পারে 3,12,05,576, সো এজ পার সেন্সাস 2011 এই ডাটাখিনি। ঠিক আছে, নেক্সট আমি লৈ আহিছোঁ পপুলেশ্যন সেন, সরি নট পপুলেশ্যন, সেন্সাস 2000, প্লিজ গিভ মি এ সেকেন্ড। ওকে, 2011 সেন্সাসর কেটামান খুব গুরুত্বপূর্ণ ফ্যাক্স আছে, ফিগার্স আছে, এইটা মনত রাখব লাগে আপনাদের। এইটা মই লৈ আছো, পপুলেশন দিয়া আছে, ইয়ার ভিতর মেল পপুলেশন কিমান আছিলে সেটো আপনাদের চাব লাগিব। ঠিক আছে, দেন আপনাদের ইয়াত ফিমেল পপুলেশন কিমান আছিলে সেটো দেখা পাইছে। ঠিক আছে, রুরেল পপুলেশন কিমান আছিলে, আরবান পপুলেশন কিমান আছিলে তার ফিগার্স কেটাও মই ইয়াতে দি দিছো। ঠিক আছে, খুব বেছিকে সোধা কিছুমান প্রশ্ন আমি দেখা পাওঁ কি ফিমেল পার 1,000 মেল এজ পার 2011 সেন্সাস কিমান আছিলে, সো ই দিস ইজ 958:1,000 বুলিও কব পাৰে, হয়নে? তেনেকে পপুলেশন ডেন্সিটি পার স্কোয়ার কিলোমিটার কিমান আছিলে, 398 স্কোয়ার কিলোমিটার। চাইল্ড পপুলেশন এজ গেপ কিমান, ফ্রম 0 টু 6 ইয়ার্স কিমান আছিলে সেইটোৰ ওপৰতো আমি দি দিছোঁ তথ্য। তেনেধৰণেৰে চাইল্ড ছেক্স ৰেচিঅ' 0 টু 6 ইয়াৰ্ছ 962, অ'কে, লিটাৰেচি ৰেট কিমান আছিলে 72.19%, তেনেকৈ ৰুৰেল এৰিয়াত লিটাৰেচি পাৰ্চেণ্ট আছিলে 69.34, আৰ্বান এৰিয়াত আছিলে 88.47%, মেল লিটাৰেচি ৰেটটো কি আছিলে 77.85%, তেনেকৈ রুরেল এরিয়াত মেল লিটারেসি পার্সেন্টেজ আসলে 75.4%, মেল লিটারেসি রেট ইন আর্বান এরিয়াত কিমান আছে 91.8%। এটা মেলর লিটারেসি রেট চাও, ফিমেলর লিটারেসি রেট চাও, দেখিছেনে ওভারঅল মেল লিটারেসি পার্সেন্টেজ কিমান আছে 77.85%,
ফিমেল কিমান দেখাইছে 66.27%। সো মেল লিটারেচি পার্সেন্টেজটো বেছি আছিলে গ্ৰেটাৰ ফিমেলতকে, ঠিক আছে। ৰুৰেল এৰিয়াত ফিমেলৰ লিটাৰেচি ৰেট 63% আৰু আৰ্বান এৰিয়াত কিমান আছিলে 84.9%। আৰু অল দিজ ডাটাজ ৱেৰ অবটেইন অন দা বেচিছ অফ চেন্সাছ 2011, ঠিক আছে, ক্লিয়াৰ হৈ গ'ল। অ'কে, নেক্সট আমি গুচি গৈছোঁ আৰু কেইটামান ইম্পৰ্টেণ্ট ফেক্টছ আমি চাই লওঁ ইয়াৰ লগত জড়িত, ঠিক আছে। যিবোৰ পৰীক্ষাত জেনেৰেলি ৰিপিট হয় বা আহে, বহুত পৰীক্ষাত আমি দেখাও পাওঁ। দ্য জিঅ'গ্ৰাফিকেল এৰিয়া অফ দ্য ষ্টেট ইজ 78,438 স্কুৱেৰ কিলোমিটাৰ, য'ৰ 98.4% ৰুৰেল বুলি কোৱা গৈছে, ঠিক আছে। আসাম শ্বেয়াৰ্ছ এবাউট 2.39% অফ কাণ্ট্ৰিজ লেণ্ডমাৰ্ক। চ' আমাৰ ভাৰতবৰ্ষৰ যিমান লেণ্ডমাৰ্ক আছে তাৰ ভিতৰত অসমে কিমান অকুপাই কৰি আছে 2.39%, আৰু 2.59% অফ ইণ্ডিয়াৰ অল টোটেল পপুলেশ্যন ক'ত আছে, অসমত আছে এজ পাৰ 2011 চেঞ্চাছ, বুজি পালে। নেক্সট আমি আহি গৈছোঁ পপুলেশ্যন অফ আসামটো আমি অলৰেডি আগৰ পেজখনত পঢ়িছোঁ 312.05 লাখ বুলিও ক'ব পাৰি। তাৰ ভিতৰত 159.39 লাখ মেল আৰু 152.66 লাখ ৱেৰ ফিমেল। চ' ইন টাৰ্মছ অফ লেখ বুলি যদি আমি বুজাওঁ বা লাখত বুজালে মেল ফিমেলৰ সংখ্যাটো আমি দি দিছোঁ। ডিকেডেল গ্ৰ'থ ৰেটটোৰ ওপৰত কেতিয়াবা কুৱেশ্যন আহিব পাৰে, ডিকেডেল গ্ৰ'থ ৰেট অফ আসাম এইটো পিৰিয়ডৰ ভিতৰত কিমান হৈছে 2001ৰ পৰা 2011, চেঞ্চাছটো কিমান বছৰৰ মূৰে মূৰে হয়, 2001ত হ'ল, 11ত হ'ল, 2021ত হ'ব লগা আছিল বাট ডিউ টু ক'ভিড বৰ্তমানলৈকে সম্পূৰ্ণ হোৱা নাই, ঠিক আছে। চ' ডিকেডেল গ্ৰ'থ ৰেটটো কিমান আছিলে 17.07%, ঠিক আছে, এগেইনষ্ট 17.67% গ্ৰ'থ ফৰ দ্য কাণ্ট্ৰি এজ এ হ'ল। চ' আমাৰ ভাৰতৰ যেতিয়া ডিকেডেল গ্ৰ'থ ৰেট 2001ৰ পৰা 2011ৰ ভিতৰত 17.68% আছিলে, তেতিয়া আমাৰ অসমত কিমান আছিলে 17.07%। চ' এই ডাটাবিলাক নোট কৰি ৰাখিব। চ' এইখিনি আমি অলৰেডি চালোঁ আগৰ চাৰ্টখনত, আউট অফ টোটেল পপুলেশ্যনৰ ভিতৰত 86% ৰুৰেল এৰিয়াত থাকে, 14% আৰ্বান এৰিয়াজত থাকে, ঠিক আছে। দ্য পাৰ্চেণ্টেজ অফ ৰুৰেল পপুলেশ্যন অফ দ্য ষ্টেট ইজ হায়াৰ দেন অল ইণ্ডিয়া এভাৰেজ, হয়নে? অল ইণ্ডিয়া এভাৰেজ কিমান 69%, মানে আমাৰ ভাৰতত 69% মানুহে এজ পাৰ 2011 চেঞ্চাছ 69% অফ দ্য পিপুল লিভড ইন ৰুৰেল এৰিয়া অফ ইণ্ডিয়া, ঠিক আছে। কিন্তু আমাৰ ইয়াত আকৌ 86%ই বাস কৰে ৰুৰেল এৰিয়াত অসমৰ, গতিকে আমাৰ যোনটো ৰুৰেল পপুলেশ্যন অফ দ্য ষ্টেটটো আমাৰটো কিমান 86%, গতিকে ইয়াতকৈ হায়াৰ। অ'কে, আৰ্বান পপুলেশ্যন অফ দ্য ষ্টেট ইজ ইনক্ৰিজ, আকৌ আৰ্বান পপুলেশ্যনৰ যোনটো ৰেট হয় সেইটো 2001ত কিমান আছিলে 12.9% আছিলে, আৰু 2011ত বাঢ়ি পেলাই কিমান হৈ গ'ল 14% হৈ গৈছে। 14% পপুলেশ্যন ক'ত বাস কৰে, আমাৰ আৰ্বান এৰিয়াত বাস কৰে। চ' লাহে লাহে মানুহবিলাক কি হৈছে, চহৰত পপুলেশ্যনটো বাঢ়ি গৈছে। কিহৰ কাৰণে বাঢ়ি গৈছে ইয়াৰ ওপৰত মোক কেইটামান ৰিজন জনাবচোন আপোনালোকে, ৱাই? এইটো আমাৰ অকল মই আমাৰ অসমৰ বুলিয়েই নহয়, গাঁও অঞ্চলৰ পৰা চহৰলৈ বা আৰ্বান এৰিয়ালৈ কিহৰ বাবে মাইগ্ৰেশ্যন হয়, মাইগ্ৰেশ্যন কিয় হয় বা পপুলেশ্যনবিলাক তাতে বাঢ়াৰ ৰিজন কিছুমান কি হয়, এটাতো মাইগ্ৰেশ্যন মই কৈ দিলোঁ, আৰু কি কি ৰিজন হয় যাৰ কাৰণে আমাৰ মানুহসকল আৰ্বান এৰিয়ালৈ বেছিকৈ কি হয়, তেওঁলোক আহি যায়, পপুলেশ্যনবিলাক আহে, ঠিক আছে, বাঢ়ি যায় পপুলেশ্যনবিলাক কিহৰ কাৰণে। নেক্সট আৰু কেইটামান ইম্পৰ্টেণ্ট ফেক্ট চাই লওঁ একেবাৰে আমি। ডেন্সিটি অফ পপুলেশ্যন ৱাজ, এইটোতো আমি চাৰ্টখনত অলৰেডি চাইছোৱেই, 398% পাৰ স্কুৱাৰ কিলোমিটাৰ। আগতে কিমান আছিলে 340% পাৰ স্কুৱাৰ কিলোমিটাৰ আছিলে 2001ৰ চেঞ্চাছৰ মতে, 11ত এইটো বাঢ়ি পেলাই 389 জন মানুহ হ'ল, মানে পাৰ স্কুৱাৰ কিলোমিটাৰত ডেন্সিটিটো, আগতে পাৰ স্কুৱাৰ কিলোমিটাৰত 340 মানুহ আছিলে 2001ত, 2011ত ইয়াতে মানুহৰ সংখ্যা বাঢ়ি পেলাই 398, এইটো এভাৰেজ লৈ পেলাই 398 মানুহ কি কৈছে পাৰ স্কুৱাৰ কিলোমিটাৰ তেওঁলোকে পপুলেশ্যন ডেন্সিটি হৈছে বুলি উল্লেখ কৰিছে। ছেক্স ৰেচিঅ'টো 958ত হৈছে, 958:1000 মেইলৰ বিপক্ষে 958 ৱমেন আছে,
যিটো 2001 চনত আছিলে 935 ফিমেল এগেইনষ্ট 1000 মেল, ঠিক আছে। কম্পেয়াৰ টু অভাৰঅল চেক্স ৰেচিঅ' অফ দ্য ষ্টেট, দ্য চাইল্ড চেক্স ৰেচিঅ' যাৰ এজ গ্ৰুপ 0 to 6 ইয়াৰ্ছ হেড গ্ৰেজুৱেলি ডিক্লাইন ফ্ৰম 975 to 967 ইন 2001। চ' 1991ত আছিলে 975, 2001ত হ'ল 967, আৰু 2011ত আৰু কমি পেলাই কিমান হ'ল, 962 হ'ল, ঠিক আছে। অন দ্য আদাৰ হেণ্ড চেক্স ৰেচিঅ' এট বাৰ্থ ইন আছাম এজ পাৰ 2011 চেঞ্চাছ ৱাজ 957। চ' এই গোটেইবিলাক ফেক্টছবিলাক বহুত ইম্পৰ্টেণ্ট, আপোনালোকে নোট কৰি ল'ব, ঠিক আছে। আকৌ এইবাৰ হয়তো লেংগুৱেজৰ কুৱেশ্যন আহিছে আমাৰ এ পি এছ চি প্ৰিপেয়াৰটো, কেইটামান গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন মই আপোনালোকক দি দিছোঁ। 2001ৰ ডাটা মতে আমি কেইটামান ডাটা ওলাই আনিছোঁ। পাৰ্চেণ্টেজ অফ পিপল স্পিকিং আছামিজ 48.80%, বেংগালী পাৰ্চেণ্টেজ মানে যিসকল মানুহে বেংগালী লেংগুৱেজ কয় তেওঁলোকৰ পাৰ্চেণ্টেজ আছিলে 2011ত চেঞ্চাছৰ মতে 27.54%, হিন্দী স্পিকিং আছিলে 5.89%, আৰু বড়ো স্পিকিং পিপল আছিলে 4.86%, ঠিক আছে। এই বস্তুখিনি 2011ত কি হ'ল এতিয়া চাওঁ, 11ত কি হৈছে, অসমীয়া স্পিকিঙৰ সংখ্যা অলপমান ডিক্ৰিজ হৈছে, 48.38%লৈ গৈছে, হয়নে? এইকেইটা 2011ৰ ডাটা। কিন্তু আপুনি যদি চাই বেংগলী স্পিকিং লোকৰ সংখ্যা পাৰ্চেণ্টেজ বাঢ়ি গৈছে, হয়নে, 27.54ৰ পৰা কিমান হৈছে 29.91% হৈছে। তেনেকৈ যদি আপুনি চাই হিন্দী স্পিকিং লোকৰ সংখ্যাও বাঢ়িছে, 5.89%ৰ পৰা কিমান হৈছে 6.70% হৈছে। আৰু বড়ো পপুলেশ্যনৰ যিসকল মানুহে বড়ো লেংগুৱেজ কয় তেওঁলোকৰ 4.86%ৰ পৰা কমি পেলাই কিমান হৈছে 4.53% হৈছে। ইয়াকে লৈ এটা পেপাৰত আৰ্টিকেলো আহিছিলে, তাৰো দুটামান লাইন মই দি দিছোঁ। উইথ ৰেচপেক্ট টু দ্য পিপল স্পিকিং ৰাভা লেংগুৱেজৰ কথা কৈছে, দেয়াৰ টোটেল পপুলেশ্যন ইন দ্য ষ্টেট ইন 2001 ৱাজ 164,770, 164,770 আছিলে 2001ত ৰাভা লেংগুৱেজ কোৱা ব্যক্তি। এইটো 2011ত কমি পেলাই কিমান হৈছে 1,39,085 নাম্বাৰ্ছ। এতিয়া মোক কওক পাৰ্চেণ্টেজ ডিক্ৰিজ কিমান হৈছে, টু থাউজেণ্ড ওৱানত যিমানখিনি পপুলেশ্যন আছিলে 2011ত কমি পেলাই এইখিনি হ'ল, এতিয়া পাৰ্চেণ্টেজ ডিক্ৰিজ কিমান হৈছিলে এইটো মোক কেলকুলেট কৰি কমেণ্ট বক্সত জনাব, ঠিক আছে। তেনেকৈ ইন কেছ অফ সান্থালী স্পিকাৰ্ছ, ঠিক আছে, 2001ত পপুলেশ্যন আছিলে 2,42,886, আৰু সেইটো ডিক্ৰিজ হৈ পেলাই 2011 চনৰ চেঞ্চাছত 2,13,139 হ'ল, ঠিক আছে। তো ইয়াতো মোক ক'ব কি পাৰ্চেণ্টেজ ডিক্ৰিজ কিমান হ'ল, ফ্ৰম 2001 to 2011 কিমান পাৰ্চেণ্ট ডিক্ৰিজ হ'ল, ঠিক আছে। অ'কে, কমেণ্ট বক্সত জনাব এইকেইটা মোক। নেক্সট, এতিয়া আমি অসমৰ বাউণ্ডেৰীকেইটাৰ কথা চাই লওঁ, ঠিক আছে। প্ৰথম এইটো চাই লওঁ, ইণ্টাৰষ্টেট বৰ্ডাৰ এৰিয়াছ, আছাম শ্বেয়াৰছ ইণ্টাৰষ্টেট বাউণ্ডেৰী উইথ ৱেষ্ট বেংগাল, অৰুণাচল প্ৰদেশ, মেঘালয়া, ত্ৰিপুৰা, নাগালেণ্ড, মণিপুৰ, মিজোৰাম। চ' অসমে কেইখন ষ্টেটৰ লগত বাউণ্ডেৰী শ্বেয়াৰ কৰি আছে, ইণ্টাৰষ্টেট বাউণ্ডেৰী 7খন ষ্টেটৰ লগত, ৱেষ্ট বেংগাল, অৰুণাচল, মেঘালয়া, ত্ৰিপুৰা, নাগালেণ্ড, মণিপুৰ এণ্ড মিজোৰাম। এতিয়া তাৰে টোটেল লেংথটো কিমান, 2,741.3 কিলোমিটাৰ, মানে অসমৰ এই গোটেইকেইখন ইয়াতে যদি চাই অসম নাগালেণ্ড বৰ্ডাৰৰ লেংথ এইটো, অসম অৰুণাচলৰ বৰ্ডাৰৰ লেংথ এইটো, তেনেকৈ এই 7খন ষ্টেটৰ লগত অসমৰ বাউণ্ডেৰী লেংথটো দিয়া গৈছে। এই গোটেইবিলাক যদি আপুনি প্লাছ কৰি দিয়ে, প্লাছ কৰিলে কিমান আহিব, 2,741.3 কিলোমিটাৰ, মানে এই গোটেইখিনিৰ লগত, এই গোটেই 7খন ষ্টেটৰ লগত অসমে 2,741.3 কিলোমিটাৰ বৰ্ডাৰ শ্বেয়াৰ কৰি আছে, ইণ্টাৰষ্টেট বৰ্ডাৰ শ্বেয়াৰ কৰি আছে। এতিয়া আমি নৰ্থ চাউথ ইষ্ট ৱেষ্টত কি আছে আমি চাই লওঁ বৰ্ডাৰ, ঠিক আছে। নৰ্থত কি দেখিছে আপুনি, ভূটান আৰু অৰুণাচল আছে। নৰ্থত অসমৰ এখন হ'ল অসম,
অসমৰ নৰ্থত আছে অৰুণাচল প্ৰদেশ আৰু ভূটান, ঠিক আছে। নেক্সট আপুনি চাওক চাউথত কি আছে, চাউথত আছে আপোনাৰ মেঘালয়া, মিজোৰাম আৰু ত্ৰিপুৰা। ছ' চাউথত আছে মেঘালয়া, অ'কে, মিজোৰাম, অ'কে, আৰু ত্ৰিপুৰা, হয়। তেনেকৈ ইষ্টত কি আছে, নাগালেণ্ড, মণিপুৰ আৰু অৰুণাচল প্ৰদেশ। অৰুণাচল প্ৰদেশ কেৱল নৰ্থতে নাই, আপোনালোকে যদি চাই কমপ্লিট এইখিনিলৈকে আছে। ছ' ইষ্টতো অৰুণাচল প্ৰদেশ আছে, নাগালেণ্ড আছে, মণিপুৰো আছে। তেনেদৰে ৱেষ্টত মেঘালয়াও আছে, মেঘালয় আছিলে চাউথতো আছিলে মেঘালয়া, ঠিক আছে, অসমৰ, আৰু মেঘালয় আমাৰ ৱেষ্টতো আছে, মেঘালয়া আছে, ৱেষ্ট বেংগাল আছে, আৰু কি আছে, বাংলাদেশ আছে, হ'ল। ছ' আমি এইখিনি পাই গ'লোঁ নৰ্থ চাউথ ইষ্ট ৱেষ্ট অসমৰ বাউণ্ডেৰীৰ বিষয়ে। এতিয়া আসাম নাগালেণ্ডৰ বাউণ্ডেৰীটো 512.1 কিলোমিটাৰ, আসাম অৰুণাচলৰ হ'ল 804.1 কিলোমিটাৰ, আসাম মণিপুৰৰ হ'ল 204.1 কিলোমিটাৰ, আসাম মিজোৰামৰ হ'ল 164.6 কিলোমিটাৰ, আসাম ত্ৰিপুৰাৰ হ'ল 46.3 কিলোমিটাৰ্ছ, আসাম মেঘালয়া হ'ল 884.9 কিলোমিটাৰ্ছ, আৰু আসাম ৱেষ্ট বেংগালৰ 127 কিলোমিটাৰ। এতিয়া মোক আপোনালোকে কমেণ্ট বক্সত এটা বস্তু জনাওক বা নিজে প্ৰিপেৰেশ্যন কৰিও লিখি থ'ব পাৰে যে অসমে লাৰ্জেষ্ট ইণ্টাৰষ্টেট বাউণ্ডেৰী, অসমে লাৰ্জেষ্ট ইণ্টাৰষ্টেট বাউণ্ডেৰী কাৰ লগত শ্বেয়াৰ কৰে, ইয়াৰ ভিতৰত কোনখন ষ্টেটৰ লগত শ্বেয়াৰ কৰি আছে, হয়নে? আৰু লাৰ্জেষ্ট আৰু স্মলেষ্ট সকলোতকৈ কম লেংথৰ বাউণ্ডেৰী কোনখন ষ্টেটৰ লগত আছে, প্লাছ পৰীক্ষাৰ কাৰণে এটা আপোনালোকে ডিচেণ্ডিং অৰ্ডাৰ বনাই পেলাব, ফ্ৰম লাৰ্জেষ্ট টু স্মলেষ্ট, সকলোতকৈ ডাঙৰ বৰ্ডাৰ কাৰ লগত আছে, সকলোতকৈ সৰু বৰ্ডাৰ এৰিয়া, মানে ডিষ্টেঞ্চ, বৰ্ডাৰ এৰিয়াৰ ডিষ্টেঞ্চ সকলোতকৈ কাৰ লগত কম হয়, কোনো এনেকৈ এটা ডিচেণ্ডিং অৰ্ডাৰ একৰ পৰা সাতলৈকে বনাব, আৰু পাৰিলে মোক কমেণ্ট বক্সতো দিব, ঠিক আছে। মই গোটেইখিনি লেংথ দিয়ে দিছোঁ অলৰেডি আপোনালোকক, ঠিক আছে। আমি নেক্সট পেজলৈ যাওঁ। ইণ্টাৰষ্টেট বাউণ্ডেৰী বাই দ্য ডিষ্ট্ৰিক্টছ, এতিয়া আমি ষ্টেটৰ লগত, অসমে 7খন ষ্টেটৰ লগত বাউণ্ডেৰী শ্বেয়াৰ কৰে আমি গম পাই গ'লোঁ। এতিয়া অসমে, অসমত 35খন ডিষ্ট্ৰিক্ট আছে, তেনেকৈ অসমৰ সেই এডজাচেণ্ট মানে অসমৰ সেই এডজাচেণ্ট যোনবিলাক ষ্টেট আছে, এই ষ্টেটবিলাকেওতো বেলেগ, তেওঁলোকৰোতো ডিষ্ট্ৰিক্ট আছে, সেই ডিষ্ট্ৰিক্টবিলাকৰ লগত অসমে তাৰমানে বৰ্ডাৰ শ্বেয়াৰ কৰি থাকে, বাউণ্ডেৰী শ্বেয়াৰ কৰি থাকে, ডেফিনেটলি। যদি অসমে ছাপ'জ, অসমে ছাপ'জ মই কৈ আছোঁ অৰুণাচল প্ৰদেশৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে, এতিয়া অসমৰতো কোনোবা এখন ডিষ্ট্ৰিক্ট থাকিব যোনখনে অৰুণাচলৰ এখন ডিষ্ট্ৰিক্টৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰি থাকিব, তো তেনেকুৱা কি কি ডিষ্ট্ৰিক্ট আছে আমি চাই লওঁ দেই। তো এতিয়া চাওক, দেয়াৰ আৰ 24 নাম্বাৰ্ছ অফ ডিষ্ট্ৰিক্ট এলং দ্য ইণ্টাৰষ্টেট বাউণ্ডেৰী উইথ দ্য নাইবৰিং ষ্টেটছ। এতিয়া চাওক, শিৱসাগৰে নাগালেণ্ডৰ লগত শ্বেয়াৰ কৰি আছে, শিৱসাগৰ ডিষ্ট্ৰিক্টে নাগালেণ্ডৰ কোনো এখন ডিষ্ট্ৰিক্টৰ লগত এই বাউণ্ডেৰী শ্বেয়াৰ কৰে। মুঠতে 24খন এনেকুৱা ডিষ্ট্ৰিক্ট আছে আমাৰ অসমত যোনে বেলেগ ষ্টেটৰ লগত বাউণ্ডেৰী শ্বেয়াৰ কৰি আছে। শিৱসাগৰ আছে, চৰাইদেউ আছে, চৰাইদেউৱে নাগালেণ্ডৰ লগতো কৰে, অৰুণাচলৰ লগতো কৰে, ডিষ্টেঞ্চবিলাকো দিয়া আছে। যোৰহাট, গোলাঘাট, ওদালগুৰি, শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, ধেমাজি, তিনিচুকীয়া, তেনেকৈ ডিব্ৰুগড়, ডিমা হাছাও, হয়নে, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ, মিজোৰাম, কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং, মৰিগাঁৱে মেঘালয়ৰ লগত কৰে, কামৰূপ মেঘালয়া, কামৰূপ মেঘালয়া, দেখিছেনে, এইটো কামৰূপ মেট্ৰ' আৰু এইটো কামৰূপ, অ'কে, গোৱালপাৰা মেঘালয়া, ধুবুৰীয়ে দুটাৰ লগত কৰে, মেঘালয় আৰু ৱেষ্ট বেংগাল, চাউথ চালমাৰা মানকাছাৰে কাৰ লগত কৰে, মেঘালয়ৰ লগত কৰে, তেনেকৈ কোকৰাঝাৰেও ৱেষ্ট বেংগালৰ লগত কৰে। এতিয়া আপোনালোকৰ কাম কেনেকুৱা হ'ব পৰীক্ষাৰ কাৰণে, ইয়াতে এটা কাম কৰিব, এখন পাৰ্টিকুলাৰ ষ্টেট লৈ লওক, অৰুণাচল। এই মই যে দিলোঁ এই ডাটাখিনিৰ পৰা অৰুণাচলৰ লগত অসমৰ কোন কোন ষ্টেটে বৰ্ডাৰ শ্বেয়াৰ কৰে প্ৰথম লিখি লওক, চৰি, অসমৰ কোন কোন ডিষ্ট্ৰিক্টে, কেইখন ডিষ্ট্ৰিক্টে অৰুণাচলৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে আৰু কিমান কিমান তাৰ লেংথ হয়, দুটা বস্তু ওলাই পৰিব, অৰুণাচলৰ লগত অসমৰ কেইখন ডিষ্ট্ৰিক্টে বৰ্ডাৰ শ্বেয়াৰ কৰে প্লাছ অৰুণাচলৰ লগত অসমৰ ডিষ্ট্ৰিক্টকেইখনে শ্বেয়াৰ কৰা লেংথৰ হায়েষ্ট টু লৱেষ্ট,
হায়েস্ট সাপোজ কোনোবা এখনত 70 কিলোমিটাৰ কৰিব পাৰে, কোনোবা এখনত 50 কিলোমিটাৰ কৰিব পাৰে, হায়েষ্ট টু লোৱেষ্ট আপোনালোকে ওলাই পেলাব। তেনেকে সাতখন ষ্টেটৰ কথা কোৱা আছেতো, ইয়াতো সেই সাতখন ষ্টেটে থাকিব, আসাম অৰুণাচলত থাকিব, নাগালেণ্ডৰ লগত কেইখন আমাৰ ইয়াতে অসমৰ ডিষ্ট্ৰিক্টে বৰ্ডাৰ শ্বেয়াৰ কৰি আছে ওলাই পেলাব। আৰু সেই তাৰপিছত আপোনালোকে এটা ডিচেণ্ডিং অৰ্ডাৰ বনাই পেলাব তাৰ লেংথবিলাকৰ ওপৰত ভিত্তি কৰি, যে ইয়াৰ ডিষ্টেঞ্চটো নাগালেণ্ডৰ লগত যোৰহাটৰ ডিষ্টেঞ্চটো ইমান, নাগালেণ্ডৰ লগত গোলাঘাটৰ ডিষ্টেঞ্চটো ইমান। চ' যোৰহাট নাগালেণ্ড ডিষ্টেঞ্চ শ্বুড বি গ্ৰেটাৰ দেন যোৰহাট নাগা কি কয় গোলাঘাট নাগালেণ্ড, বুজি পাইছেনে? তেনেকৈ আপোনালোকে বনাই পেলাব। ত' প্ৰিলিমছৰ কাৰণে ধুনীয়া এটা নোট হৈ যাব আপোনালোক, বুজি পালে? নেক্সট আমি গুচি যাম ইণ্টাৰনেশ্যনেল বাউণ্ডেৰীৰ কথা। এতিয়া অসমে ইণ্টাৰনেশ্যনেল বাউণ্ডেৰীও শ্বেয়াৰ কৰে দেই, অসমে ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী ভূটান আৰু বাংলাদেশৰ লগত শ্বেয়াৰ কৰে। চৰি, সো ইফ ইউ সি হিয়ার আসাম অলসো শেয়ার্স ইন্টারন্যাশনাল বাউন্ডারি এরিয়াজ উইথ ভুটান এন্ড বাংলাদেশ। আর এই ভুটান আর বাংলাদেশের টোটাল বাউন্ডারি ডিস্টেন্স তো কি 533.3 কিলোমিটার্স, ইন্ডো বাংলাদেশ বর্ডারের লেংথ হল 267.5 কিলোমিটার্স, আর ইন্ডো ভুটান বর্ডারের লেংথ হল 265.8 কিলোমিটার্স। ঠিক আছে, সো ইন্ডো বাংলাদেশলৈকে যদি আমি যাওঁ, এই 267.5 কিলোমিটাৰ, এই টোটেল লেংথটো কৈছে 267.5 কিলোমিটাৰ্ছ। অ'কে, ইয়াতে কৰিমগঞ্জই বাংলাদেশৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰি আছে 93.8 কিলোমিটাৰ্ছ, কাছাৰে বাংলাদেশৰ লগত কৰি আছে 27.5 কিলোমিটাৰ্ছ, আৰু ধুবুৰী টোটেল ইণ্ডো বাংলাদেশে 4 ডিষ্ট্ৰিক্টৰ লগত শ্বেয়াৰ কৰে। অ'কে, করিমগঞ্জ, কাছাৰ, ধুবুৰী এণ্ড চাউথ শালমাৰা মানকাছাৰ। চ' চাউথ শালমাৰা মানকাছাৰ আৰু ধুবুৰীৰ চেপাৰেটকৈ ডিষ্টেঞ্চটো আমি পোৱা নাই, লেংথটো আমি পোৱা নাই, কোনো গভৰ্ণমেণ্ট ডাটাত মই বৰ্তমানলৈকে পোৱা নাই। সেইটো কাৰণে এওঁলোকে কম্বাইনকৈ ৰাখি থৈছে, ধুবুৰী এণ্ড চাউথ শালমাৰা মানকাছাৰ বুলি ৰাখি থৈ দিছে এলং উইথ বাংলা বৰ্ডাৰ। অ'কে, চ' 141.9 কিলোমিটাৰ। এতিয়া আপোনালোকে এইটো লেংথ কাৰ সবচে বেছি, কোনখন ডিষ্ট্ৰিক্টৰ অসমৰ লেংথ বাংলাদেশ বৰ্ডাৰৰ হায়েষ্ট সেই কথাটো সুধিব পাৰে, লোৱেষ্ট কোনটো সেইটো সুধিব পাৰে। ঠিক আছে, তেনেকে ইণ্ডো ভূটান বৰ্ডাৰ কি আছে, ইণ্ডো ভূটান বৰ্ডাৰত যদি আপুনি চাই 265.8, চ' 265.8 কিলোমিটাৰ হয়। ইয়াতে মই এটা কথা কৈ দিওঁ, ইয়াতে তামোলপুৰৰ নামটো নাই, যিটো আমাৰ গভৰ্ণমেণ্ট ৱেবছাইটত বা গভৰ্ণমেণ্ট ডকুমেণ্টত আপডেট হোৱা নাই, নট আপডেটেড। যেতিয়া আপডেট হ'ব মই তাৰ ডিটেইলটো লগালগ এই বস্তুটো মই চেঞ্জ কৰি দিম। ক'ত চেঞ্জ কৰিম, বাক্সা ভূটানৰ ক্ষেত্ৰতে চেঞ্জ কৰিব লাগিব। ঠিক আছে, ৰেষ্ট উইল বি ৰিমেইন ছেম। কোকৰাঝাৰ ভূটান 61.4 কিলোমিটাৰ, চিৰাং ভূটান 70.7 কিলোমিটাৰ, ওদালগুৰি ভূটান 50.8 কিলোমিটাৰ। আৰু বৰ্তমানলৈকে বাক্সা ভূটানৰ ডিষ্টেঞ্চটো আমাৰ অসম গভৰ্ণমেণ্টৰ ৱেবছাইটতো এভেইলেবল আছে, 82.9 কিলোমিটাৰ বুলি আছে। কিন্তু তামোলপুৰো বৰ্ডাৰ শ্বেয়াৰ কৰি আছে ভূটানৰ লগত, চ' দিছ শ্বুড বি 5 ডিষ্ট্ৰিক্টছ নাও, নট 4। আৰু ওৱান্স এইটো আপডেট হয় মই আপোনালোকক টোটেল লেংথ বাক্সাত কিমান আছে, তামোলপুৰত কিমান আছে, এইটো লেংথ ছেম থাকিব, দিছ লেংথ উইল বি ছেম, ৰিমেইন ছেম, দিছ লেংথ উইল ৰিমেইন ছেম। এইটো অলপমান অল্টাৰ হ'ব বাক্সা ভূটান আৰু কাৰণ তামোলপুৰ এড হ'ব তাৰ লগত, সেইটো যেতিয়া আপডেট হয় আই উইল লেট ইউ নো। ঠিক আছে, চ' নেক্সট আমি আহি গ'লোঁ ষ্টেট চিম্বল কেইটামানৰ কথা। আপোনালোকে আকৌ এবাৰ ৰিমাইণ্ড, মানে এইটো আমি সৰুতে কিছুমান বস্তু পঢ়া তথাপিতো ব্ৰাছ আপ কৰি লওক, হয়নে? ষ্টেট চং অমুৰ আপোনাৰ দেশ, এই অমুৰ আপোনাৰ দেশতে মই আৰু এটা ডাটা দি দিওঁ ইয়াতে আপোনাক, অমুৰ আপোনাৰ দেশ ইজ দ্য ষ্টেট চং অফ আছাম, ইট ৱাজ ৰিটেন বাই লক্ষ্মীনাথ বেজবৰুৱা এণ্ড এটিউন বাই কমলা প্ৰসাদ আগৰৱালা, ভেৰি ইম্পৰ্টেণ্ট হা। অ'কে, আৰু কেতিয়া এডপ্ট কৰা হৈছিলে ষ্টেট চং হিচাপে, এট দ্য আছাম ষ্টুডেণ্ট কনফাৰেন্স হেল্ড ইন তেজপুৰ ইন 1927, ইম্পৰ্টেণ্ট, নোট কৰি ৰাখিব। ঠিক আছে, নেক্সট আমাৰ আহি গ'ল ষ্টেট মটো আছে, ষ্টেট চিল, ষ্টেট লেংগুৱেজ, অ'কে, ষ্টেট লিটাৰেৰী ছচাইটি, অ'কে, অসম সাহিত্য সভা, ষ্টেট ফেষ্টিভেল, ষ্টেট ডান্স, ষ্টেট ফ্লাৱাৰ কপৌফুল, তেনেকৈ ষ্টেট ট্ৰী হলং,
स्टेट एनिमल गौर स्टेट बार्ड देवहा सो जदि पारे ए चारिटा बस्तुर जोंटो साइंटिफिक बा इंग्लिश नेम केटा मनत राखिबो आपनलगे ए चारिटा बिषयके मनत राखिबो हां ओके बेसि तो टान नहय एक बछर आसे एक बछर ए चारिटा आपनलगे पारिबो दियो ठीक आसे তেনেকে রিসেন্টলি কি হল কাজি নেমুয়ে ভেরাইটি অফ ইন্ডিজিনিয়াস লেমন ওয়াজ ডিক্লেয়ার্ড এজ দ্য স্টেট ফ্রুইট অফ আসাম সো স্টেট ফ্রুইট অফ আসাম নাও কাজি নেমু সো ইয়ার সাইন্টিফিক নেম কিবা আছে নেকি মোক কমেন্ট বক্সত জানাবসুন সাইন্টিফিক নেম কি হয় কাজি নেমুর কেতিয়াবা সাইন্টিফিক নেম বুলি দি দিলে তো আপনাদের নোৱাৰিব যদি একেটা বস্তু না চায় এইটো বাৰু সবে জানিব ওয়ান হর্ন রাইনোসেরাস বা ওয়াই টুইন ডাকটো জানিব বিশেষকৈ ফক্স টেল অর্কিডস বা এইটো স্টেট ট্রিটো ঠিক আছে নেক্সট ফিজিকেল রিজনস বা জিওগ্রাফিৰ যোনটো টপিক সেইটো আমি পিছত আনিম এতিয়া জাষ্ট সৰুকে মই দি থৈ দিছোঁ যদি আপোনালোকে অভাৰঅল চাই একদম চিম্পুলভাৱে যদি চাই তেতিয়াহ'লে অসমক তিনিটা ফিজিকেল ৰিজনত ভগাইছে ব্ৰহ্মপুত্ৰ ভেলী বৰাক ভেলী আৰু দ্য হিলি এৰিয়াজ অফ কাৰ্বি আংলং এণ্ড নৰ্থ কাছাৰ ডিষ্ট্ৰিক্টছ ঠিক আছে এতিয়ালৈকে এইখিনিয়ে জানক নেক্সট আমি এইকেইটাৰ ওপৰত ধুনীয়াকৈ ডিছকাশ্যন কৰিম ঠিক আছে ব্ৰডলি রিলেটেড আর্টিকেল এটা আছে 2022 আফটার কোভিড কি হয়েছিল ভুটানের লগত ইন্টারনেশনাল আমার যাক কি হয়েছিল কমিউনিকেশনবিলাক রখি গেছিল সো সেইখিনি সময় কি হল যেটা কোভিড শেষ হল তারপরে তারমানে আকো যাক ইন্টারনেশনাল টুরিস্ট আছে বা যিসকলে আমার বাউন্ডারি ওসর থাকা লোক বা বিভিন্ন লোক সকল অহা যাওয়া করব কারণে বোর্ডার গেটসবিলাক ওপেন করে দিয়া হয়েছিল বা গোটেবিলাক জিলাতে আপনাদের মন করব কি লাহে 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 কমিউনিকেশনটু শিথিল করে দিয়া হয়েছিল সেই সময়ত কি আছিল মই এইটো কাৰণে ইম্পৰ্টেণ্ট দিলোঁ যে কেতিয়াবা মেটছ দ্য ফলোয়িং এৰিয়াছ উইথ ডিষ্ট্ৰিক্ট বুলি যদি আহে তেতিয়াহ'লে আপোনালোকে এই নামকেইটা মনত ৰাখিব চামদ্ৰুপ ঝংকাৰ এইটো ক'ত আছে তামোলপুৰ ডিষ্ট্ৰিক্ট এইটো বৰ্ডাৰ এৰিয়া হয় ভূটানৰ ওচৰত উইথ দ্য ইনিচিয়েটিভ অফ ইণ্ডো ভূটান ফ্ৰেণ্ডশ্বিপ এছ'চিয়েশ্যন ভিজিটৰ্ছ ৱেৰ অভাৰৱেম এণ্ড চেলিব্ৰেটেড দ্য মুভমেণ্ট উইথ বিহু ডান্সেছ ছংছ এটচেট্ৰা যেতিয়া ইণ্টাৰনেশ্যনেল বৰ্ডাৰ গেটবিলাক বৰ্ডাৰ গেটকেইটা এইকেইটা ৰিঅ'পেন যেতিয়া হৈছিলে আফটাৰ ক'ভিড ঠিক আছে যে মানুহসকলে ফূৰ্তি পাইছিলে আৰু চ' সেই বৰ্ডাৰ গেটকেইটাৰ কথা মই সেইকাৰণে লৈ আহিছোঁ চ' চামদ্ৰুপ জংকাৰ ইজ আণ্ডাৰ তামোলপুৰ ডিষ্ট্ৰিক্ট দাগগিৰি এণ্ড গেলেফু আণ্ডাৰ চিৰাং ডিষ্ট্ৰিক্ট অ'কে নামলাং এণ্ড পানবাং আণ্ডাৰ বাক্সা ডিষ্ট্ৰিক্ট এণ্ড চামৰাং আণ্ডাৰ ওদালগুৰি ডিষ্ট্ৰিক্ট চ' এইকেইটাৰ কথা ৰিমেম্বাৰ কোন ডিষ্ট্ৰিক্টৰ আণ্ডাৰত পৰে অ'কে সো আই থিংক আজিলে ইমানটোৱে আছিল ইয়েছ ফাৰ্ষ্ট চেপ্টাৰটো ভেৰি চিম্পল মই আপোনালোকক দিলোঁ এম চি কিউ পাৰ্চপেক্টিভৰ পৰা আমি যিমান পাৰোঁ অসমৰ ভিতৰৰ ভিতৰৰ বস্তুবিলাক আমি ট্ৰাই কৰিম যাতে আমাৰ যিয়ে দিয়ে পৰীক্ষাত আমি সেইখিনি যাতে এটলিষ্ট ধুনীয়াকৈ কাভাৰ কৰিব পাৰোঁ চ' ইফ ইউ হেভ লাইক আৰ ফাৰ্ষ্ট ভিডিঅ' অফ বিগিনাৰ্ছ গাইডেঞ্চ ছিৰিজ দেন প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব আৱাৰ ইউটিউব চেনেল চেণ্ড পেপাৰ একাডেমি ফৰ চিভিল ছাৰ্ভিচেছ থেংক ইউ এণ্ড গুড নাইট